Hey everyone, নমস্কাৰ কালেকশ্যন চ্যানেলে স্বাগতম আশা কৰো সকলো ভালে আছে আজিৰ ভিডিওটোত মই সৰস্বতী পূজাৰ বাবে লুক নাম্বাৰ 2 টো দেখুৱাম লুক নাম্বাৰ 1 টো যদি চাব বিচাৰে তেন্তে ওপৰৰ লিংকটো ক্লিক কৰিব তাত মই সৰস্বতী পূজাৰ বাবে যাবৰ কাৰণে এটা ধুনীয়া মেকআপ লুক কৰি দেখুৱাইছিলো মোৰ হোৱাইট এণ্ড ব্ল্যাক শাৰীখনৰ লগত মেচ কৰাকৈ আজিৰ ভিডিওটোত মই অৰেঞ্জ টেঞ্জেৰিন কালাৰৰ সাদৰ মেখেলা এযোৰ পিন্ধিম ব্ল্যাক কালাৰৰ ব্লাউজৰ লগত আৰু সাদৰ মেখেলা এযোৰত ব্ল্যাক কালাৰৰ ফুল আৰু গ্ৰীণ কালাৰৰ ফুল আছে সো তাৰ লগত মেচ কৰি এই মেকআপ লুকটো মই আজি ক্ৰিয়েট কৰিম সো ভিডিওটো চাই থাকিব আৰু যদি ভাল পায় লাইক এটা নিশ্চয় কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ সৰস্বতী পূজাৰ বাবে আৰু কেইটামান লুক মই চেনেলটোত আনি আছো মোৰ নেক্সট ভিডিওবিলাকত ভিডিওটোত মই ব্যৱহাৰ কৰা প্ৰত্যেকটো প্ৰডাক্টৰ লিষ্ট তলৰ ডেসক্ৰিপচনত পাই যাব নামবোৰ পাব আৰু এই প্ৰডাক্টবিলাকৰ মই কিনিছিলো Nykaa Amazon আৰু purple.com ৰ পৰা এই ওয়েবসাইট কেইটাত আপুনি প্ৰডাক্টবোৰ বিচাৰি পাব আৰু তাতে যোনটোত আটাইতকৈ ভাল প্ৰাইসটো পোৱা যায় তাৰ পৰা ল'ব কোনো কথা নাই গুটি গিটাতে অথেন্টিক প্ৰডাক্টে পায় সাৰ বেছি কথা নকওঁ আৰু ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথমতে মই স্কিনখন প্ৰিপেয়াৰ কৰি লম মেকআপৰ কাৰণে আৰু তাৰ বাবে মই লগাম ময়শ্চাৰাইজাৰ আজি মই লগাম NIVEA সফট ময়শ্চাৰাইজাৰ ঠাণ্ডাৰ দিনত ভাল হয় এটো খুব বেছি ঠাণ্ডা বা খুব বেছি ড্ৰাই স্কিন হলে এটোৱে ইমান কাম নিদিব কিন্তু যদি আপোনাৰ মিডিয়াম ড্ৰাই স্কিন হয় বা এটা ধৰক ঠাণ্ডাটো অলপ যাবলৈ হৈছে তো এইখিনি সময়ত আপুনি ময়শ্চাৰাইজাৰ কাৰণে এটো ময়শ্চাৰাইজাৰ এপ্লাই কৰিব পাৰে বডি লোশন মই ইউজ কৰিছো নিভিয়াৰে আৰু ইয়াৰ লগত অলপমান Swiss Beauty এই প্ৰাইমাৰটো ইউজ কৰি লম এই প্ৰাইমাৰটো একচুয়ালি হাইলাইটাৰৰ নিচিনা ইয়াতে গোল্ডেন আৰু সিলভাৰ কালাৰৰ হাইলাইটিং পাৰ্টিকলছ আছে তো এইটো যদি আপুনি ময়শ্চাৰাইজাৰৰ লগত এপ্লাই কৰে আৰু লগাই ডিঙিত আৰু হাতত বা বেক সাইডে তো খুব ধুনীয়া শাইন এটা আহি থাকে আৰু ঠাণ্ডা দিনত স্কিনখন ড্ৰাই হৈ যোৱাৰ নিচিনা নালাগিব যদি শাইন আহি থাকে সো এইটো মই ডিঙিত আৰু বেক সাইডেও লগাম লগতে উঠখনো ময়শ্চাৰাইজ কৰি ল'ব মেকআপ কৰাৰ আগতে এটো মই লগাইছো লিপ অইল ওসো লাক্সৰ ইয়াৰ শেডটো হৈছে নিউড পিংক লিপ অইলটোত স্লাইটলি পিংক কালাৰৰ টিন্ট এটা আছে সো লগালেও ভাল দেখায় ইয়াৰ পিছত মই গুড ভাইবছৰ ৰেডিয়েণ্ট গ্লো সিৰাম এটা চেম্পল হিচাপে পাইছিলো সো এইটো আজি মই ট্ৰাই কৰি চাম কেনেকুৱা এপ্লাই হয় ওয়াও দিছে কিমান ধুনীয়া গ্লো এটা দিছে মুখত আৰু এইটো অইলি একেবাৰে নহয় মানে স্কিনখন আপোনাৰ ধুনীয়াকৈ ময়শ্চাৰাইজ কৰি ৰাখিব ধুনীয়া গ্লো এটা দিব আৰু স্কিনখন বিৰাট স্মুথ হৈ গৈছে লগোৱাৰ পিছত সেটো সঁচাকে বিৰাট নাইস প্ৰডাক্ট মই ইয়াৰে ডাঙৰ বটলটো ল'ম চাগে সোনকালে নেক্সট আহিলে সানস্ক্ৰিন আৰু সানস্ক্ৰিনটো মই লগাও খাদি নেচাৰেলছৰ SPF 50 আছে সানস্ক্ৰিনটো সদায় লগাবই লাগে মেকআপ কৰক বা নকৰক সো সানস্ক্ৰিন মই এভয়েড নকৰোৱে এটা ফাউন্ডেশনৰ কাৰণে মই Nykaa হাইড্ৰেটিং ফাউন্ডেশনটো ইউজ কৰিম এই ফাউন্ডেশনটো লগোৱাৰ পিছত মুখখন ম্যাট হৈ নাযায় কমপ্লিটলি ম্যাট নহয় আৰু ড্ৰাইও নহয় এটা একচুয়ালি হাইড্ৰেটিং ফিল এটা দিয়ে আৰু মুখখনত স্লাইটলি শাইন এটা থাকে মানে জুই ফাউন্ডেশন হয় এটো সো অলপমান ডেবিং কৰি লৈছো যাতে পিছত ব্লেন্ড কৰিবলৈ সুবিধা হয় এটা ব্ৰাউনছনৰ স্পঞ্জ জেলৰ সহায়ত গুটিখিনি ভালকৈ ব্লেন্ড কৰি দিম ফাউন্ডেশনটো হাইড্ৰেটিং হোৱাৰ কাৰণে কভাৰেজটো আপুনি মিডিয়ামে পাব মিডিয়ামতকৈ লোৱে হয় আসলে ফাউন্ডেশন একদম পুৰা ফাউন্ডেশন লগোৱাৰ নিচিনা লুক এটা নাহে বিবি ক্ৰীমতকৈ অলপমান বেছি কভাৰেজ দিয়ে কিন্তু মানে যদি আপুনি ফাউন্ডেশনৰ যেনে কভাৰেজ পাব বিচাৰিছে তেন্তে Maybelline Fit Me বা Lakme ফাউন্ডেশন ইউজ কৰিব পাৰে
কিন্তু মই এটা লাইট মেকআপ কৰিব বিচাৰিছোঁ যেহেতু দিনৰ টাইমত ওলাই যাম সো তাৰ কাৰণে মই এনেকুৱা হাইড্ৰেটিং ফাউণ্ডেশ্যন ইউজ কৰিছোঁ আৰু হাইড্ৰেটিং ফাউণ্ডেশ্যন ইউজ কৰাৰ পিছত আপোনাৰ স্কিনখন ড্ৰাই হৈ যোৱাৰ প্ৰব্লেম নাথাকে সো ঠাণ্ডা দিনৰ কাৰণে ভাল হয় ফাউণ্ডেশ্যনখিনি ডিঙিটো অলপ অলপ এপ্লাই কৰিছোঁ ব্লাউজ পিন্ধাৰ পিছত যিমানখিনিলৈকে ডিঙিটো ওলাই থাকে সিমানখিনিলৈকে ফাউণ্ডেশ্যন এপ্লাই কৰিব যদি আপোনাৰ মুখৰ স্কিন আৰু গাৰ স্কিনৰ মাজত বহুত বেছি ডিফাৰেঞ্চ থাকে আৰু যদি নাই তেন্তে বহুত বেছি এপ্লাই নকৰিলেও হ'ল এতিয়া মোৰ মুখৰ যোনবোৰ জেগাত যেনে চকুৰ তলত নাকৰ ছাইডত মুখৰ ছাইডত য'ত অলপমান স্কিনটো অলপ ডাৰ্ক হয় আৰু য'ত ধৰক ফাউণ্ডেশ্যনটোৱে ভালকৈ কাভাৰ কৰিব পৰা নাই সেইখিনি জেগাত মই কনচিলাৰ এপ্লাই কৰিম আৰু মই ৱেট ন ৱাইল্ডৰ ফটো ফ'কাছ কনচিলাৰ ইউজ কৰিছোঁ চকুৰ পটাত কনচিলাৰ ইউজ কৰিছোঁ আই মেকআপৰ কাৰণে যাতে ধুনীয়া বেছ এটা হয় ব্লেণ্ড কৰিবলৈ মই পেকত 219 ব্ৰাছডাল লৈছোঁ কনচিলাৰখিনি ভালকৈ ব্লেণ্ড হোৱাৰ পিছত এইখিনি সেট কৰিব লাগিব এটা পাউডাৰ দি আৰু এইটো ট্ৰান্সলুচেণ্ট পাউডাৰ হয় আৰু ট্ৰান্সলুচেণ্ট পাউডাৰবোৰ লগোৱাৰ পিছত ই একো কালাৰ এৰি নিদিয়ে স্কিনত মানে স্কিনৰ কালাৰটোৱে দেখা পোৱা যায় জাষ্ট আমাৰ ক্ৰীম প্ৰডাক্টখিনি ভালকৈ সেট কৰি দিয়ে সো যোনডাল ব্ৰাছেদি মই কনচিলাৰ এপ্লাই কৰিছিলোঁ সেইডাল ব্ৰাছেদিয়ে লগাইছোঁ পাউডাৰটো আইলেছেছৰ একেবাৰে ওচৰলৈকে লগাব যাতে তাত আইশ্যাডো লগালে আইশ্যাডোখিনি প্যাচি নেদেখায় আৰু খুব স্মুথলি ব্লেণ্ড হৈ যায় নেক্সট মই মোৰ আইব্ৰাউখিনি অলপমান হেভি থিক দেখাবৰ কাৰণে আৰু শ্বেপটো ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিবৰ কাৰণে আইব্ৰাউ সোপ এটা ইউজ কৰিম এইটো সুইচ বিউটিৰ আইব্ৰাউ সোপ আৰু এইটো লগাবৰ কাৰণে প্ৰথমতে সেভিং স্প্ৰে এপ্লাই কৰি ল'ব লাগে ইয়াৰ ওপৰত আৰু ব্ৰাছডালৰ সহায়ত এনেকৈ ৰাখ কৰি আইব্ৰাউ গিডাল শেপ দিব পাৰে সো এটা এডাল আইব্ৰাউতকৈ য'ত মই সোপটো এপ্লাই কৰা নাই এডাল অলপমান মোটা আৰু হেভি দেখাইছে আৰু ইয়াৰ শেপটো ধুনীয়াকৈ ফুটি উঠিছে আৰু যেতিয়া মই আইব্ৰাউ প্ৰডাক্ট লগাম তেতিয়া ইয়াৰ শেপটো এনেকৈ মেইনটেইন হৈ থাকিব এতিয়া মই আই মেকআপ কৰিম আৰু আই মেকআপৰ বাবে মই মেকআপ ৰেভলিউশ্যনৰ ফ্ললেছ 4 পেলেট আৰু মাৰ্চৰ এই পেলেটটো ইউজ কৰিম ফাৰ্ষ্ট মই এই লাইট ব্ৰাউন শেডটো চকুৰ পটাৰ পৰা অলপমান ওপৰত এপ্লাই কৰিম ইউজ কৰিছোঁ প্ৰ আৰ্টে AE25 ব্ৰাছ এডাল স্লাইটলি ফ্লাফি আৰু চেপেটা ধৰণৰ ব্ৰাছ আৰু ক্ৰিজ লাইনৰ পৰা ওপৰত আইশ্যাডো এপ্লাই কৰিবলৈ এডালেদি ইজি হয় যিকোনো কালাৰ এটা বিল্ড কৰোঁতে অলপ সময় লাগে সো লাহে লাহে অলপ অলপকৈ এপ্লাই কৰি যাব যেতিয়ালৈকে আপুনি বিচৰা ধৰণে কালাৰটো পিগমেন্টেড নহয় এতিয়া ইয়াৰ ওপৰত মাৰ্চৰ পেলেটটোৰ পৰা এই অৰেঞ্জ শেডটো এপ্লাই কৰিম আৰু এইটো এপ্লাই কৰিবৰ কাৰণে মই এটা মোটা আৰু ৰাউণ্ড ব্ৰাছ লৈছোঁ ইয়াৰ পিছত লাইট ব্ৰাউন শেডটো আকৌ এবাৰ এপ্লাই কৰিছোঁ কাৰণ অৰেঞ্জ শেডটো এপ্লাই কৰাৰ পিছত সেইটো অলপ ফেডেড হৈ গৈছিলে ইয়াৰ পিছত মই এডাল খুব পাতল ব্ৰাছ ল'ম আৰু এইডালৰ সহায়ত কনচিলাৰটো মোৰ আইলিডৰ অলপমান ওপৰত লগাম যাতে মই এখন নতুন আইলিডৰ নিচিনা ক্ৰিয়েট কৰিব পাৰোঁ বা কাট ক্ৰিজ কৰিব পাৰোঁ কাট ক্ৰিজ কৰিবলৈ বহুত বেছি কনচিলাৰ একেলগে লৈ নল'ব কাৰণ কনচিলাৰখিনি ব্লেণ্ড কৰিবলৈ আমাৰ জেগা বহুত কম আছে সো এইখিনি জেগাতে কম কনচিলাৰ লগাব যাতে ব্লেণ্ড কৰাত ইজি হয়
কনসিলাৰখিনি মই একেবাৰে আউটাৰ কৰ্নাৰলৈকে লৈ যোৱা নাই কাৰণ আউটাৰ কৰ্নাৰত মই এটা ডাৰ্ক ব্ৰাউন শেড এপ্লাই কৰিম আৰু আইলাইনাৰ এপ্লাই কৰিম সো ইফালে আৰু কনসিলাৰ লগোৱাৰ প্ৰয়োজন নাই কনসিলাৰখিনি অলপমান ড্ৰাই হ'বলৈ দিব লাগিব কাৰণ ইয়াৰ ওপৰত আমি পাউডাৰ প্ৰডাক্ট এটা এপ্লাই কৰিম অলপ ড্ৰাই হওক আৰু তাৰ ওপৰত আমি পাউডাৰ এপ্লাই কৰিব লাগিব যাতে ভালকৈ ড্ৰাই হৈ যাওক তেতিয়ালৈকে মই লোৱাৰ লেছ লাইনত এই ডাৰ্ক ব্ৰাউন শেডটো এপ্লাই কৰি লম এপ্লাই কৰিবলৈ Pro Art PE29 ব্ৰাছডাল ইউজ কৰিম এতিয়া ট্ৰান্সলুসেন্ট পাউডাৰটো স্লাইটলি লগাই লওঁ আৰু কমপ্লিটলি ড্ৰাই কৰি দিম কনসিলাৰখিনি এতিয়া এনেকুৱা ধৰণৰ ডেন্স ব্ৰাছ এডালৰ সহায়ত ব্লু শেডটো মোৰ আইলিডৰ মাজত এপ্লাই কৰিম আইশ্যাডো এপ্লাই কৰোঁতে সদায় কম কোৱান্টিটিত ল'ব ব্ৰাছডালত আৰু এনেকৈ লাহে লাহে এপ্লাই কৰিব যাতে ফল আউট নহয় নহ'বা যেতিয়া ব্ৰাছডালত বহুত প্ৰডাক্ট উঠি যায় সিমানখিনি এপ্লাই হ'ব যিমানখিনি এবাৰতে এপ্লাই হ'ব লাগে বাকীখিনি পৰি যায় সো কম প্ৰডাক্ট ল'ব এই শেডটো বেসিক্যালি এপ্লাই কৰা হয় আই মেকআপটো বেছি উজ্জ্বল কৰি তুলিবৰ কাৰণে যেতিয়া আপোনাৰ ইনাৰ কৰ্নাৰ কেটা উজ্জ্বল হৈ থাকে তেতিয়া আপোনাৰ আই মেকআপটো পপ আপ হয় আৰু অলপ ইউথফুল লুক এটা আহে আইলাইনিঙৰ কাৰণে মই হাফ এণ্ড হাফৰ আই পেন্সিল ইউজ কৰিম ইয়াৰ শেডটো হৈছে ডিপ ব্লু এতিয়া মই সুগাৰ পপৰ ইংক লাইনাৰডাল লগাম উইং লাইনাৰ আঁকিবৰ কাৰণে এতিয়া মই মাস্কাৰা এপ্লাই কৰিম আৰু সুগাৰৰ লেছ মব মাস্কাৰাটো ইউজ কৰিম সো মোৰ দুইটা চকুৰ মেকআপ হৈ গ'ল এতিয়া মই আইব্ৰাউখিনি ফিল কৰি ল'ম পেকৰ আইব্ৰাউ ক্ৰীমৰ সহায়ত অলপমান বাহিৰত উলিয়াই ল'ব লাগে আৰু লগাই থকাৰ সময়ত লিডখন সদায় বন্ধ ৰাখিব লাগে নহবা সোনকালে ড্ৰাই হৈ যায় যিহেতু এইটো ক্ৰীম পমেড False eyelashes মই লগাম কিন্তু একেবাৰে শেষত মানে মেকআপ হেয়াৰ ষ্টাইল কাপোৰ চাপোৰ পিনি সব শেষ কৰাৰ পিছত false eyelashes লগাম কিন্তু এতিয়া মুখৰ তিনখিনি মেকআপ বাকি আছিলে যেনে ব্ৰঞ্জাৰ ব্লাছাৰ আৰু হাইলাইটাৰ সেইখিনি এপ্লাই কৰিম ফাৰ্স্ট এপ্লাই কৰিম ব্ৰঞ্জাৰটো মই ইউজ কৰিছো লৰিয়েলৰ এটো একদম বেছি ৱাৰ্ম টোনৰ নহয় স্লাইটলি কুল টোনৰ ব্ৰঞ্জাৰ ঠাণ্ডাৰ দিনত কুল টোনৰ ব্ৰঞ্জাৰ ভাল লাগে যদি আপোনাৰ মিডিয়াম স্কিন টোন হয় মানে মোৰ নিচিনা স্কিন টোন হয় যাৰ ডাৰ্ক স্কিন টোন আছে তেওঁলোকে অলপ ৱাৰ্ম টোন ইউজ কৰিব পাৰে ব্ৰঞ্জাৰ যেতিয়া লগাও আমাৰ মুখখন খুব ধুনীয়াকৈ ডিফাইন হৈ যায় আৰু মানে সানকিস লুক এটা আহে কালাৰ এটা আহে মানে একেবাৰে পেল হৈ থাকিলেও ভাল নালাগে মুখখন যেতিয়া আপুনি ফাউণ্ডেশ্যন লগাই তেতিয়া মুখখন এটা কালাৰৰ হৈ যায় ফেয়াৰ বা আপোনাৰ স্কিন টোনকৈ স্লাইটলি ফেয়াৰ দেখায় কিন্তু ভাল হেলথি কালাৰ এটা এড কৰিবৰ কাৰণে আমি ব্ৰঞ্জাৰ ব্লাছাৰ লগাওঁ ব্ৰঞ্জাৰটো আপুনি এপ্লাই কৰিব ফোৰহেডত সো কিমান ধুনীয়া কালাৰ এটা আহিছে মোৰ মুখৰ বাকি জায়গাখিনিৰ তুলনাত এইখিনি নেচাৰেল যেন লাগিছে আৰু হেলথি যেন লাগিছে ব্ৰঞ্জাৰটো একদম এনেকৈ এপ্লাই কৰিব যাতে হেয়াৰ লাইনৰ ভিতৰলৈকে সোমাই যায় যাতে স্কিনৰ কালাৰ ডিফাৰেন্সটো ধৰিব নোৱাৰে
তেনেকৈ চিপনৰ তলত লগাব পাৰে যদি বিচাৰে তেন্তে নোজ কন্ট্ৰোলিংও কৰিব পাৰে মই আঙুলি আগতে ইউজ কৰা ব্ৰঞ্জাৰখিনি লগাই লৈছো আৰু এনেকৈ কৰিলে ধুনীয়াকৈ সহজতে কন্ট্ৰোলিং হৈ যায় ব্ৰাছেৰে দি ব্লেন্ড কৰি দিব তাৰপিছত এতিয়া লগাম ব্লাছাৰ আৰু ব্লাছাৰৰ কাৰণে মই সুগাৰৰ কোৰেল ক্লাইমেক্স ব্লাছটো লৈছো ব্লাছটো অলপমান পিচি অৰেঞ্জ কালাৰৰ আৰু এইটো কমপ্লিট মেট ব্লাছ হয় ব্লাছ লগাওঁতেও সদায় গ্ৰেজুৱেলি লেয়াৰ বাই লেয়াৰ লগাব লাগে মানে অলপ ল'ব লাগে প্ৰথমতে এগাল লৈ ল'লে ব্লেন্ড কৰিবলৈ দিগদাৰ হ'ব ব্লাছটো অলপমান ফৰহেডত এপ্লাই কৰিব পাৰে আৰু অলপমান নাকত এপ্লাই কৰিব পাৰে ফ্লাছ লুকৰ কাৰণে যদি বিচাৰে তেন্তে অলপমান হাইলাইটাৰ এপ্লাই কৰিব পাৰে চিকবোনৰ একেবাৰে ওপৰত আৰু নোজ টিপত মই সুগাৰৰ হাইলাইটাৰটো লৈছো এতিয়া মোৰ মেকআপখিনি যাতে ভালকৈ সেট হৈ যায় আৰু সোনকালে ফেডেড নহয় তাৰ কাৰণে এটা সেটিং স্প্ৰে এপ্লাই কৰিম এইটো মই ফেসেস কানাডাৰ হাইড্ৰেটিং সেটিং স্প্ৰে এপ্লাই কৰিছো এইটো লগালে মুখখন ডিউই দেখায় মানে ম্যাট নেদেখায় আৰু ড্ৰাই নহয় বাট মেকআপখিনি খুব ধুনীয়াকৈ সেট হৈ যায় যদি আপুনি বেছিকৈ কিবা প্ৰডাক্ট এপ্লাই কৰি লৈছে বা পাউডাৰ বেছিকৈ এপ্লাই কৰিলে তেতিয়াও এই স্প্ৰেটো যদি এপ্লাই কৰে সেই পাউডাৰখিনি সোক আপ হৈ যাব আৰু বেলেন্স হৈ যাব লুকটো এতিয়া ফাইনালি মোৰ লিপ কালাৰ এপ্লাই কৰিবলৈ আছে আৰু লিপ কালাৰ মই এপ্লাই কৰিম এটা ডাৰ্ক ব্ৰাউন শেড যোনটো মোৰ অৰেঞ্জ কালাৰ চাদৰ মেখেলা জোৰৰ লগত মেচ কৰিব লিপষ্টিকৰ এপ্লিকেশনটো বিৰাট স্মুথ যদিও এইটো বাজেট ফ্ৰেন্ডলি লিপ কালাৰ হয় তথাপিতো মানে কোৱালিটিটো বিৰাটেই ভাল যেন লাগিছে স্মুথ এপ্লিকেশন আৰু কমপ্লিটলি ম্যাট হৈ যায় কিন্তু ড্ৰাই ফিল নহয় সৰস্বতী পূজাৰ এই মেকআপটো যেহেতু মোৰ কমপ্লিট হৈছে সো এতিয়া মই ফলছ আইল্যাশেছখিনি লগাই কাপোৰযোৰ পিন্ধি জুৱেলাৰীখিনি পিন্ধি ফাইনেল লুকটো আপোনালোকক দেখুৱাম আশা কৰিছো এই বছৰ সৰস্বতী পূজালৈ বুলি মেকআপ কৰোঁতে এই লুকটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব বাকি ভিডিঅ'টো যদি অলপমানো ভাল লাগিছে তেন্তে লাইক শেয়াৰ আৰু কমেন্ট নিশ্চয় কৰিব মোক জনাব কমেন্ট কৰি কেনেকুৱা পালে লগতে ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰিব নেক্সট ভিডিঅ'টোত আকৌ লগ পাম তেতিয়ালৈ বাই